পঞ্চাশ শতাংশ নহয় ত্রিশ শতাংশহে বৃদ্ধি কৰিব পাৰিব বাছ ভাড়া। সদনত পরিবহন মন্ত্রী চন্দ্রমোহন পাটোৱাৰীৰ মন্তব্য, কমেও 30% তাৰ ওপৰত মই যাব নিদিওঁ কেতিয়াও। বাছ ভাড়া বৃদ্ধিক লৈ সদনত যুযুধান ৰূপত শাসক বিৰোধী। এই যে চৰকাৰৰ যিটো স্থিতি, এইটোৱেই হ'ল গণবিৰোধী স্থিতি, জনবিৰোধী চৰকাৰ, যি চৰকাৰে আজি শোষণ কৰিব লৈছে। হাজাৰ চেষ্টা নকৰক চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বচাবলৈ চেষ্টা নকৰক, কিন্তু সকলোৱে জানে যে ব্যৰ্থ হৈছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ৰাজ্যত আকাশ লংঘী হৈছে পেট্ৰল ডিজেল আৰু ৰন্ধন গেছৰ মূল্য। পেট্ৰল ডিজেলৰ অত্যধিক মূল্য বৃদ্ধিক লৈ সদ অসম মটৰ পৰিবহণ সন্থাৰ সিদ্ধান্ত, 50% পৰ্যন্ত বৃদ্ধি কৰিব বাছৰ ভাড়া। জনসাধাৰণৰ মূৰত মাধমাৰ সোধাই মটৰ পৰিবহণ সন্থাই লোৱা ভাড়া বৃদ্ধিৰ সিদ্ধান্ত এইবাৰ পালেগৈ বিধানসভাৰ মজিয়া। বাছ ভাড়া বৃদ্ধিক লৈ শাসক বিৰোধীৰ প্ৰতিক্ৰিয়াৰ মাজতে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘোষণা, 2012 চনৰ পৰা ৰাজ্যত বৃদ্ধি হোৱা নাই বাছ ভাড়া। ছয় বছৰত কাৰিকৰী যন্ত্ৰৰ দাম বৃদ্ধি হৈছে 68%, ইঞ্চুৰেঞ্চ আৰু কৰ্মচাৰীৰ দৰমহা ক্ৰমে বাঢ়িছে 45% আৰু 54%, যাৰ বাবে সদ অসম মটৰ পৰিবহণ সন্থাৰ বাছ ভাড়া বৃদ্ধিৰ সিদ্ধান্তত অনুমোদন জনাবলৈ সাজু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। অৱশ্যে সংগঠনটোৰ দাবী অনুসৰি 50% নহয় 30% বৃদ্ধি কৰিব পাৰিব বাছ ভাড়া। বাছৰ এক্সিষ্টিং যিটো ভাড়া আছে সেই ভাড়াটো কমেও 30% ভাড়া কমেও আমি বৃদ্ধি কৰিবলৈ, আৰু এইটো কথা মই অপেনলি কৈছো। চৰকাৰৰ বাছ ভাড়া বৃদ্ধিৰ সিদ্ধান্তৰ ঘোৰ বিৰোধিতা কংগ্ৰেছ AIDFৰ। পেট্ৰল ডিজেল ৰন্ধন গেছৰ পাছত বাছ ভাড়া বৃদ্ধি কৰিলে বহি নথকাৰ হুংকাৰ দিলে বিৰোধীয়ে। চৰকাৰৰ এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰাৰ দাবী। বিৰোধীৰ এনে কঠোৰ স্থিতিৰ পৰিৱৰ্তে পৰিবহণ মন্ত্ৰীৰ সিদ্ধান্তক আদৰণি বিধায়ক শিলাদিত্য দেৱৰ। পেট্ৰল ডিজেলতকৈও বেছি প্ৰব্লেম হৈছে এতিয়া বাছৰ দাম বাঢ়িছে। কোৱালিটি অফ বাছ, আগতে কেইটা ভলভো বাছ চলিছিল বা কেইটা মাৰ্চিডিজ বাছ চলিছিলে, সেইকাৰণে বাছৰ দাম বাঢ়িছে, পাৰ্টছৰ দাম বহু গুণ বাঢ়িছে, আৰু ঠিক আছে ডিজেলৰ দামো বাঢ়িছে, তাৰ এটা কাৰণ থাকিব পাৰে। কিন্তু বাছ ভাড়া বৃদ্ধিৰ সিদ্ধান্তক সহজে মানি ল'ব পৰা নাই বিধায়ক পদ্ম হাজৰিকাই। চৰকাৰৰ এই সিদ্ধান্তত পুনৰ বিবেচনা কৰাৰ আহ্বান চতিয়াৰ বিজেপি বিধায়কগৰাকীৰ। না না, আমি সাধাৰণ মানুহৰ দুখ পোৱা কষ্ট পোৱা কোনো কথা মই বিধায়ক হিচাপে কেতিয়াও নিবিচাৰোঁ। এইদৰে বাছ ভাড়া বৃদ্ধিক লৈ বুধবাৰে সদনৰ মজিয়াত যুযুধান ৰূপত দেখা গ'ল শাসক বিৰোধী। এতিয়া মাথোন চৰকাৰৰ স্থিতিৰ ওপৰতে নিৰ্ভৰ হ'ব সকলো। প্ৰকৃততে কিমান শতাংশ বাছ ভাড়া বৃদ্ধি কৰিব চৰকাৰে? ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।